বর্তমান সময়ত অসমত হবলগিয়া এইচএছ আর এইচএছএলসি পরীক্ষার বিষয়টো অসমতে চর্চিত হয়ে থাকা নাই, সমগ্র ভারততে চর্চিত হয়ে আছে। লগতে ভিডিওটো যিখিনি কথা মই কৈছো সম্পূর্ণ ভালদরে শুনিবা আর তুমি একমত হয় নহয় নিশ্চয়কৈ কমেন্ট করে জানাবা। কি খবর, নমস্কার বন্ধুসকল, মই গীতুরাজ। আর আপনাদের যদি বর্তমান সময় টুইটার খুলি চাই তেতিয়া হয়তো গম পাব যে কেনসেল আসাম বোর্ড এক্সামস এই হ্যাশট্যাগটোয়ে বর্তমান সময়ত সমগ্র অসমতে নয় সমগ্র ভারততে ট্রেন্ডিং করে আছে। আর যদি আমি ইয়ার টুইটর সংখ্যাটা চাবলে যাও তেতিয়াহলে এইটো হয়েছে 670,000 অধিক যেতিয়ালৈকে মই ভিডিওটো বনাই আছো, অর্থাৎ আর যদি এনেকৈ যাই থাকে প্রেডিক্ট করা মতে 1 মিলিয়ন প্লাস হয়ে যাব এই টুইটটো। আর অসমৰ লৰা ছোৱালীয়ে কেনেদৰে হয়তো আপোনাৰ প্ৰতিবাদ জনাইছে গম পাইছে টুইটাৰৰ জৰিয়তে, লগতে ভাৰতৰ বিভিন্ন ঠাইৰ লৰা ছোৱালীয়ে সমৰ্থন কৰা দেখিবলৈ পোৱা গৈছে। 670,000 অধিক টুইট বৰ্তমান সময়ত কৰা হৈছে কেনচেল আসাম বোৰ্ড এক্সামছ এই হেচটেগটো ইউজ কৰি। লগতে আৰু বহুকেইটা হেচটেগে ট্ৰেণ্ড কৰি আছিল, কিন্তু বৰ্তমান সময়ত যদি আমি চাবলৈ যাওঁ এই হেচটেগটোৱে ট্ৰেণ্ড কৰি আছে। লগতে বহুকেইখন ৰাজ্যৰ ইতিমধ্যে ক্লাছ 12ৰ এক্সামটো কেনচেল কৰি দিয়া হৈছে, কিন্তু আমাৰ মাননীয় শিক্ষামন্ত্ৰী ৰণোজ পেগু ডাঙৰীয়াই এতিয়াও বৰ্তমান সময়ত কৈ আছে যে এক্সাম হবই, আমি সষ্টম হৈ আছো। কিন্তু তেওঁলোকে এইটো কথা ভবা নাই যে লৰা ছোৱালীয়ে এই কোভিডৰ সময়ত কেনেকৈ পৰীক্ষা দিব, আৰু কৈ আছে যে 1%লৈ অহাৰ লগে লগে আমি ঘোষণা কৰিম ডেট। কিন্তু কেনেদৰে আপোনালোকে কৰিব পাৰে, কিয়নো দিল্লীটো বৰ্তমান সময়ত 1%নে হৈ আছে পজিটিভিটি ৰেট, কিন্তু তেওঁলোকে কেনচেল কৰি দিলে। কিন্তু এতিয়ালৈকে আমাৰ অসমৰ শিক্ষা বিভাগে কোনো ধৰণৰ সিদ্ধান্ত দিয়া নাই যে আমাৰ এক্সামটো হ'বনে নাই, আৰু লৰা ছোৱালীবিলাকে মানসিক চাপত ভুগিবলগীয়া হৈছে, কিয়নো যিটো পৰীক্ষা আমাৰ মাৰ্চ মাহত হ'বলগীয়া আছিল সেই পৰীক্ষাটো আহিল মে মাহলৈকে, মেৰ পৰা আহিল জুনলৈকে, এতিয়া জুনৰ পৰা আৰু কিমান পিছুৱাই সেইটো আপুনিও নাজানে ময়ো নাজানো। সেই গতিকে মই ভাবোঁ এক্সামটো কেনচেল কৰি দিব লাগে, কাৰণ যদি এতিয়া বৰ্তমান সময়ত এক্সামটো কেনচেল কৰি দিয়ে তেতিয়াহ'লে অসমৰ ছাত্ৰ ছাত্ৰীসকলেও এণ্ট্ৰেঞ্চৰ কাৰণে প্ৰিপেয়াৰ কৰিব পাৰিব, কিয়নো বাকী ৰাজ্যৰ ল'ৰা ছোৱালীবিলাকে বৰ্তমান সময়ত আৰম্ভ কৰি দিলে প্ৰিপেৰেশ্যন কৰা, কিন্তু অসমৰ ল'ৰা ছোৱালীয়ে এতিয়াও ভাবি আছে যে আমি এণ্ট্ৰেঞ্চৰ কাৰণে পঢ়িম নে বোৰ্ড এক্সামৰ কাৰণে পঢ়িম, আৰু বহুতে কনফিউজনত পৰি আছে। সেই গতিকে মই ভাবোঁ যে এক্সামটো কেনচেল কৰি দিয়ক, আৰু যিসকলে এণ্ট্ৰেঞ্চ দিম বুলি ভাবি আছে তেওঁলোকে যাতে ভালদৰে প্ৰিপেৰেশ্যন কৰিব পাৰে তাকালৈ আপোনালোকে চিন্তা কৰক। আৰু যেতিয়া বহুতে কৈছিল যে আমি অফলাইন এক্সাম নিদিওঁ, তেতিয়া কিছুমান মানুহে সুধিছিল যে তেতিয়াহ'লে তোমালোকে কোৱা, তোমালোকে কেনেদৰে এক্সাম পতাটো বিচৰাবা, আমি কেনেদৰে এক্সাম পাতিম, সেইটো ল'ৰা ছোৱালীয়ে ক'ব নোৱাৰে, সেইটো শিক্ষা বিভাগে ভাবিব লাগিব। আৰু যদি অনলাইনত পৰীক্ষা পাতে তেতিয়াহ'লে মই ভাবোঁ সকলোৱে দিব লাগে, কাৰণ ডিজিটেল ইণ্ডিয়া বুলি এনে বেনাৰ পোষ্টাৰত লিখিলে নহ'ব, হাতে কামে লাগিব। সেই গতিকে মই ভাবোঁ যদি অনলাইন এক্সাম হয় তেতিয়াহ'লে সকলোৱে দিব লাগে, এক্সামক লৈ কোনেও ভয় কৰা নাই, কিন্তু বৰ্তমান সময়ত যিটো কৰোণা পৰিস্থিতি হৈ আছে সেইটোহে চবে ভয় খাইছে, লগতে মানসিক চাপৰ কথা মই ক'লোৱে। আৰু যদি আপোনালোকে পাতিব বিচাৰে এক্সাম তেতিয়াহ'লে অনলাইন এক্সাম পাতিব পাৰে, মোৰ ফালৰ পৰা এইটোৱে এপিল থাকিল, হয় অনলাইন এক্সাম পাতক নহ'লে এক্সামটো কেনচেল কৰক। আৰু মই ভাবোঁ ইমান টুইট হোৱাৰ পিছত নিশ্চয়কৈ শিক্ষা বিভাগৰ চকুত পৰিব, কাৰণ 670,000তকৈও বৰ্তমান সময়ত অধিক টুইট হৈছে আৰু টুইট হৈ আছে, মিনিটে মিনিটে টুইটৰ সংখ্যা বাঢ়ি আছে, আৰু তেনে ক্ষেত্ৰত অসমৰ শিক্ষা বিভাগৰ হয়তো এই বিষয়টো নিশ্চয়কৈ চকুত পৰিছে, আৰু তেওঁলোকে হয়তো শিক্ষাৰ্থীৰ ভালৰ বাবে এটা ডিচিশ্যন ল'ব। আৰু মই ভাবোঁ যে টুইটাৰত যাতে কোনেও গালি গালাজ নকৰে, সকলোৱে আমাৰ চৰকাৰক অনুৰোধ জনোৱা, লগতে শিক্ষা বিভাগক অনুৰোধ জনোৱা, কাৰণ শিক্ষাৰ্থীৰ ভালৰ বাবে হয়তো তেওঁলোকে এটা ডিচিশ্যন ল'ব বুলিয়ে আমি আশাবাদী। বাৰু এতিয়ালৈকে কোনো ধৰণৰ ফাইনেল ডিচিশ্যন অহা নাই, কিন্তু মই ভাবোঁ যে এক্সামটো কেনচেল কৰক যদি অফলাইন এক্সাম পাতিম বুলি ভাবি আছে, আৰু যদি অনলাইন এক্সামৰ ব্যৱস্থা কৰে তেতিয়াহ'লে নিশ্চয়কৈ এক্সামটো সোনকালে পাতি শেষ কৰিব লাগে বুলি মই ভাবোঁ। চ' নিজৰ নিজৰ অপিনিয়ন কমেণ্টত জনাবলৈ একেবাৰে নাপাহৰিবা। তেতিয়ালৈকে বাই বাই।